এআইডিএফৰ সৈতে মিত্ৰতা কংগ্ৰেছৰ নিশ্চিত হোৱাৰ পিছত কংগ্ৰেছৰ জ্যেষ্ঠ নেতাসকল এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে যে 2021ত চৰকাৰ তেওঁলোকৰ হ'বই। নিৰ্বাচনলৈ বহুদিন বাকী আছে, বিজেপিয়ে দিনে নতুন নতুন আঁচনি ঘোষণা কৰি আছে। এনে অৱস্থাত আজি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই 2021ত চৰকাৰ গঠন কৰাটো নিশ্চিত বুলি দাবী কৰি অংকও কৰি দেখুৱালে, লগতে চৰকাৰ গঠন হোৱাৰ এসপ্তাহৰ পিছত কি কৰিব, এসপ্তাহৰ ভিতৰত কি কৰিব সেয়াও আজি ঘোষণা কৰি দিলে। যদিও নিৰ্বাচনী দিনাংক হোৱাই নাই, যদিও প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই গহপুৰৰ পৰা নিৰ্বাচন খেলে নে নাওবৈচাৰ পৰা খেলে সেয়াও নিশ্চিত হোৱা নাই, তৎসত্ত্বেও ৰিপুণ বৰাই কৈ দিলে যে চৰকাৰ যদি গঠন হয় তেনেহ'লে এসপ্তাহৰ ভিতৰত তেওঁলোকে কি কাম কৰিব, লগতে কিমানখন আসন তেওঁলোকে পাব তাৰো অংক আগবঢ়াই দিলে। সেই বিষয়ে পাতিম বাণিজ্যিক বিৰতিৰ পিছত, কিন্তু তাৰ আগতে আন এক খবৰ, কোচ ৰাজবংশীৰ প্ৰসংগ, মৰাণ মটকৰ প্ৰসংগ অথবা ছয় জনগোষ্ঠীৰ প্ৰসংগ। আমি জানো ৰাজ্যজুৰি ছয় জনগোষ্ঠীৰ প্ৰতিবাদ চলিছিল, তেওঁলোকক জনজাতিকৰণ কৰিব লাগে। চৰকাৰে প্ৰতিশ্ৰুতিও দিছিল যে বিজেপি চৰকাৰে যে ক্ষমতালৈ অহাৰ পিছত তেওঁলোকে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিব। সেই সূত্ৰে ব্যাপক হাৰত এই ছয় জনগোষ্ঠীৰ ভোট লাভ কৰিছিল বিজেপিয়ে, কিন্তু ছয় জনগোষ্ঠীৰ জনজাতিকৰণ নহ'ল, আজি পৰ্যন্ত নহ'ল, আৰু হোৱাৰ সম্ভাৱনাও কিমান আছে আমি নাজানো। মাজে মাজে সভা অনুষ্ঠিত হয়, আমি আশা কৰিছোঁ দুই এদিনতে আকৌ সভা অনুষ্ঠিত হ'ব, আকৌ কমিটিৰ প্ৰতিবেদন যাব, কিন্তু নিৰ্বাচনৰ পূৰ্বে এয়া সম্ভৱপৰ নহয়। কিন্তু বিজেপিয়ে ইতিমধ্যে ৰণকৌশল প্ৰস্তুত কৰি পেলাইছে যে ছয় জনগোষ্ঠীক জনগোষ্ঠীক জনজাতিকৰণ কৰিব নোৱাৰিলেও আজি সিদ্ধান্ত লোৱা হৈছে মৰাণ মটক আৰু কোচ ৰাজবংশীৰ বাবে পৃথক পৃথক স্থায়ত্ব পৰিষদ গঠন কৰিব। অসমত কিমান স্থায়ত্ব পৰিষদ হ'ব, স্থায়ত্ব পৰিষদ গঠন কৰিব আৰু কোনখন পৰিষদত কিমানখন আসন থাকিব, অৰ্থাৎ কিমানজন নেতাই সংস্থাপন লাভ কৰিব তাৰো তালিকা তেওঁলোকে প্ৰস্তুত কৰি পেলাইছে। এক কথাত ক'বলৈ গ'লে এই তিনিটা জনগোষ্ঠীক প্ৰলোভিত কৰাৰ চেষ্টা এয়া, আৰু এই চেষ্টাত হয়তো কাৰ্যত সফল হ'ব পাৰে বিজেপি। কি ধৰণে তেওঁলোকক এই প্ৰস্তাৱ দিয়া হৈছে, এই প্ৰস্তাৱৰ ওপৰত তেওঁলোকৰ ধাৰণা কি, যে কোচ ৰাজবংশী মৰাণ মটকক যদিহে স্বায়ত্ব শাসন প্ৰদান কৰা হয় তেনেহ'লে তেওঁলোকক জনজাতিকৰণ কৰা নহ'ব নেকি, বা জনজাতিকৰণ কৰাৰ পিছত এই স্বায়ত্ব পৰিষদ প্ৰত্যাহাৰ কৰা হ'ব নেকি, এইবোৰ বিভিন্ন প্ৰশ্ন আছে। প্ৰথমেই চাওঁ কোচ ৰাজবংশী মৰাণ মটকৰ স্বায়ত্ব পৰিষদ সংক্ৰান্তীয় চৰকাৰে গ্ৰহণ কৰা বিধেয়ক সংক্ৰান্তীয় বিতং তথ্য। বিলাসী পাৰাৰ দৃশ্য এয়া। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত স্বাভাৱিকতেই এয়া বিজেপিৰ বাবে ভাল খবৰ। ৰাজ্যৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ এতিয়াও নহ'ল যদিও আজি অসম বিধানসভাত চৰকাৰে মৰাণ মটক আৰু কোচ ৰাজবংশীৰ বাবে পৃথক স্থায়িত্ব পৰিষদ গঠন কৰাৰ কথা ঘোষণা কৰিলে। ইয়াৰ বাবে বিলাসীপাৰাত এইদৰে কোচ ৰাজবংশীৰ একাংশ প্ৰতিনিধিয়ে ফটকা ফুটাইছে। মহিলাই নাচিছে, সকলোৰে মনত ফূৰ্তি। জনজাতিকৰণৰ বাবে ছয় জনগোষ্ঠীয়ে ব্যাপক আন্দোলন কৰিছিল। ৰাজধানী দিল্লীত কপাই তোলা হৈছিল, কিন্তু কাৰ্যত ছয় জনগোষ্ঠীৰ জনজাতিকৰণ নহ'ল, বৰঞ্চ এতিয়া মৰাণ মটক আৰু কোচ ৰাজবংশীক স্থায়িত্ব পৰিষদ প্ৰদান। এই বিষয়টোক কেন্দ্ৰ কৰি সদনৰ মজিয়াত বিতৰ্ক হয়। কংগ্ৰেছে ভালকৈ জানে স্থায়িত্ব পৰিষদৰ তেওঁলোকে বিৰোধিতা কৰিব নোৱাৰে, বিৰোধিতা কৰিলে কোচ ৰাজবংশী মৰাণ মটক তেওঁলোকৰ বিৰুদ্ধে যাব। এনে অৱস্থাত কৌশলগত স্থিতি ল'লে কংগ্ৰেছে। মৰাণ মটক কোচ ৰাজবংশী আখুম চুতীয়া টি গাৰ্ডেন টি কমিউনিটি যিসকলক লৈ জনজাতি কৰাৰ কথা আছিল, এই কাৰ্যকালৰ ভিতৰত আৰু যিকেইটা দিন আছে জনজাতি হ'বনে নহয়, জনজাতিকৰণ কৰাৰ কাৰণে কিবা কমিটি কৰিছে, কেন্দ্ৰীয় চৰকাৰক পঠিয়াব, এতিয়ালৈকে মন্ত্ৰী পৰিষদে পঠোৱা নাই, এনেকুৱা ধৰণৰ কথা বতৰাবিলাক কাকতে পত্ৰে ওলাই আছে। গতিকে এই কথাটো অতি গুৰুত্বপূৰ্ণ যে অট'নমাছ কাউন্সিল কৰিয়েই শান্ত থাকিব নে ইলেকশ্যনৰ পাক মুহূৰ্তত এইটো এটা ৰাইজক বহুতে কৈছে এইটো এটা টুপ, নিৰ্বাচনী টুপ, নিৰ্বাচনী লজেঞ্চ এনেকুৱা ধৰণৰ বিশেষণীয় বিশেষণ দি দিছে। গতিকে অধ্যক্ষ মহোদয়, আপোনাৰ যোগেদি জানিব বিচাৰিছোঁ আৰু এটা কৈছোঁ, বাকীবিলাকত কৈ নাথাকোঁ, যে এই কমিউনিটিকেইটাৰ যিকেইটা কাউন্সিল কৰিছে কোচ ৰাজবংশীয়ে লৈ সকলো লোকক লৈ কৰিছে নে কোনোবা এটা নিৰ্দিষ্ট ঠাইক লৈ কৰিছে? ইয়াৰ বিপৰীতে অসম গণ পৰিষদে এই সমগ্ৰ প্ৰক্ৰিয়াটোক আদৰণি জনালে।
ভাল দিনত আমি কিছুমান অশুভ কথা আলোচনা নকৰাই ভাল। আমি ছয় জনগোষ্ঠী, আমাৰ সকলোৰে দাবী ছয় জনগোষ্ঠী, আমাক দাবী আছে যে জনগোষ্ঠী জনজাতিকৰণ হ'ব লাগে, কিন্তু ছয় জনগোষ্ঠী জনজাতিকৰণ নোহোৱালৈকে আমি তেওঁলোকৰ কাৰণে একো নকৰিম, সেইটো কথা কেতিয়াও হ'ব নোৱাৰে। ইতিমধ্যে এই পৰিষদসমূহত কিমানখন আসন থাকিব সেই কথাও বিধেয়কখনত উল্লেখ কৰা হ'ল। এই বিষয়ে প্ৰশ্ন তুলিলে এ আই ডি এফে। মৰাণ অট'নমাছ কাউঞ্চিল, মটক অট'নমাছ কাউঞ্চিল আৰু কোচ ৰাজবংশী অট'নমাছ কাউঞ্চিলৰ তিনিটাৰ কাৰণে যিটো ছিট এলোকেশ্যন দিয়া হৈছে, মানে দিয়া হৈছে মৰাণ অট'নমাছ কাউঞ্চিলত 22খন আসন, মটক অট'নমাছ কাউঞ্চিলত 22খন আসন আৰু কমতাপুৰ অট'নমাছ কাউঞ্চিলৰ কাৰণে 26খন আসন, মানে য'ত ইলেকশ্যন হ'ব। এতিয়া এই আসন যে এই সমষ্টিবিলাক যে ইয়াত নিৰ্দিষ্ট কৰি দিয়া হ'ল, আচলতে আমি ইয়াত কোনো আভাস নাপালোঁ যে জনসংখ্যা ভিত্তিত নে এৰিয়া ভিত্তিত যে কোনটো এৰিয়াত ইয়াত 26টা সমষ্টি কৰিব পাৰি বা মৰাণ কাউঞ্চিলৰ কাৰণে 22টা কৰিব পাৰি, জনসংখ্যা হিচাপত নে কেনেকৈ লোৱা হ'ল, বা এইটো পিছত হেৰি ৰাখিব পাৰিলে ভাল আছিল নেকি যে জনসংখ্যা পিছত হিচাপ কৰি ল'ব পৰা যায়। মানে এই সমগ্ৰ বিষয়টোৰ ওপৰত প্ৰত্যুত্তৰ দিছিল জনজাতি উন্নয়ন দপ্তৰ মন্ত্ৰী চন্দন ব্ৰহ্মই। ইটোৰ লগত আকৌ ছয় জনগোষ্ঠীৰ কথাটো ইয়াত কোনো সামঞ্জস্য নাই। ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো আগুৱাই আছে আৰু সেইটো আগুৱাই যাব, আৰু এইটোৰ ক্ষেত্ৰত কোনো ইটোৰ লগত কোনো ক্লেচিং বা এইটোৰ কাৰণে সেইটো এটা ছাবষ্টিটিউট নহয়, এইটো মই স্পষ্ট কৰি দিছোঁ। মটকৰ কথাটো হ'ল আমাৰ উজনি, উজনি অসম, কমতাপুৰ তথা কোচ ৰাজবংশী অধ্যুষিত অঞ্চল। বেচিক প্ৰিন্সিপলটো হ'ল আমাৰ অবিভক্ত গোৱালপাৰা জিলা, আৰু সেই অবিভক্ত গোৱালপাৰা জিলাৰ ৰাভা হাছং অট'নমাছ কাউঞ্চিল হৈ পেলাই যিটো বাকী থাকিছে আৰু বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিল সৃষ্টি হৈ পেলাই বাকী যিটো অবিভক্ত গোৱালপাৰা অঞ্চল এইটোক সামৰি পেলাই কমতাপুৰ অট'নমাছ কাউঞ্চিল, ইয়াত ক্লিয়াৰলি আমাৰ বিলত সেইটো স্পষ্ট কৰা আছে। ভৱিষ্যতে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'বনে? জনজাতিকৰণ হ'লে স্বায়ত্ত পৰিষদ ভংগ হ'ব নেকি? ৰকিবুল হুছেইনৰ প্ৰশ্নৰ উত্তৰ দিলে চন্দন ব্ৰহ্মই। চিৰৰ লগত জনজাতিকৰণৰ কোনো সম্বন্ধ নাই বুলি কৈছে, তে জনজাতিকৰণ হৈ গ'লে অট'নমাছ কাউঞ্চিলটো থাকিবনে নাথাকে সেইটোহে অকণমান ক্লিয়াৰলি কৰিলে ভাল হয়, কাৰণ সম্বন্ধ নাই বুলি কৈছে দুটা বেলেগ। গতিকে যদি জনজাতিকৰণ হয় তেতিয়া অট'নমাছ কাউঞ্চিলটো থাকিবনে নাথাকে? ছয় জনগোষ্ঠী এছ টি হ'লে কাউঞ্চিলখন থাকিব না নাই এই কথাটোও সামঞ্জস্য নাই মোৰ মতে, কাৰণ কমতাপুৰ অট'নমাছ কাউঞ্চিলটো এটা পলিটিকেল কাউঞ্চিল, দিছ উইল ৰিমেইন এজ ইট ইজ। ঠিক আছে, থেংক ইউ। ব্যুরো রিপোর্ট, DY365।